Namaskar, punor bar sagotom janaisu apunak jiki assam youtube channel tilai aji forest guard assam police ba ji kono competitive examor karone oti gurutopurno prashno ketaman alochona korim question 1 bhagoban buddha e kot gyan labh korisil uttor to hobo bodh goya bhagoban buddha e gyan labh kora jaga to hoise bodh goya question 2 punjabi bhashar lipi ki उत्तर गुरुमुखी पंजाबी भाषार लिपि हैछे गुरुमुखी क्वेश्चन 3 भारतर मूल भूखंडर आटाय दुकय दक्षिणतम बिंदु कुनतो भारतर मूल भूखंडर आटाय दुकय दक्षिण बिंदु तो हैछे कन्या कुमारी क्वेश्चन 4 कुनखन राज्यत बिहु विख्यात यार उत्तर तो हबो अहोम অসমত বিহু বিখ্যাত কোয়েশন 5 কোনখন দেখত কাকত আবিষ্কার করা হৈছিল উত্তরটো হ'ব চীন চীন দেখত প্ৰথমে কাগজ বা পেপার আবিষ্কার করা হৈছিল নেক্সট কোয়েশন কোনে ইনকলব জিন্দাবাদ স্লোগান দিছিল উত্তর ভগৎ সিংহে ইনকলব জিন্দাবাদ স্লোগান দিছিল Question 7 ভাৰতৰ প্ৰথম মহিলা শাসক কোন আছিল উত্তৰটো হ'ব ৰাজিয়া সুলতানা ভাৰতৰ প্ৰথম মহিলা শাসক হৈছে ৰাজিয়া সুলতানা Question 7 গিধা আৰু ভাংৰা কোনখন ৰাজ্যৰ লোকনৃত্য উত্তৰ পাঞ্জাব গিধা আৰু ভাংৰা হৈছে পাঞ্জাবৰ লোকনৃত্য Question 8. Pungal kunkhon rajyor utsob? Uttor Tamil Nadu. Question 9. Arjo homajor protistha kune korisil? Shuddho uttor Sami Dayanando. Arjo homajor protisthapok hoise Sami Dayanando. Question 10. Bharotot Surjo prothome kunkhon rajyot udoy hoy? উত্তর অরুণাচল প্রদেশ অরুণাচল প্রদেশত সূর্য প্রথমে উদয় হয় কোয়েশন 11 কোনটো রোগের চিকিৎসাত ইনসুলিন ব্যবহার করা হয় উত্তরটো হব ডায়াবেটিস ডায়াবেটিসক অসমিয়াত মধুমেহ বলে কোয়া হয় কোয়েশন 12 আমলখিত কোনটো ভিটামিন প্রচুর পরিমাণে থাকে উত্তর ভিটামিন সি আমলখিত প্রচুর পরিমাণে থাকা ভিটামিনটো হৈছে ভিটামিন সি কোয়েশন 13 গৌতম বুদ্ধৰ শৈশৱৰ নাম কি আছিল উত্তর সিদ্ধার্থ গৌতম বুদ্ধৰ সৰুকালৰ নাম হৈছে সিদ্ধার্থ কোয়েশন 14 ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন আছিল উত্তর উইলিয়াম বেন্টিং ভারতের প্রথম গভর্নর জেনারেল হয়েছে উইলিয়াম বেন্টিং কোয়েশন 15 ভারতত সশস্ত্র বাহিনীর সর্বোচ্চ কমান্ডার কোন ইয়ার উত্তরটো হব রাষ্ট্রপতি ভারতের সশস্ত্র বাহিনীর সর্বোচ্চ কমান্ডার হয়েছে রাষ্ট্রপতি কোয়েশন 16 কোনটো ভিটামিনের অভাবর ফলত নিশাৰ অন্ধত্ব হয় নিশাৰ অন্ধত্ব মানে আমি সৰুৰ পৰা শুনি অহা বেমাৰটো কুকুৰিকণা ৰাতিত যে দেখা নাপায় সেইটো ইয়াৰ উত্তৰটো হ'ব ভিটামিন এ ভিটামিন এৰ অভাৱত নিশাৰ অন্ধত্ব বা কুকুৰিকণা ৰোগ হয় কোৱেশ্যন 17 জালিৱান বালাবাগৰ গণহত্যা কেতিয়া আৰু ক'ত সংঘটিত হৈছিল উত্তৰটো হ'ব 1919 খ্ৰীষ্টাব্দত পাঞ্জাৱৰ অমৃতসৰত জালিৱান বালাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল 1919 চনৰ আৰু এই হৈছিল পাঞ্জাৱৰ অমৃতসৰত আৰু যদিহে আপুনি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক আৰু ভাল লাগিলে ভিডিঅ'টো লাইক কৰি বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিয়ক লগ পাম নতুন ভিডিঅ'ত ধন্যবাদ